মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি মই তোমালোকক তোমালোকৰ 8 নম্বৰ লেশ্যনটো কেমেষ্ট্ৰিৰ এটা লেশ্যন এচিড, ক্ষাৰক আৰু লৱণ আৰম্ভ কৰিবলৈ ওলাইছোঁ। তোমালোকে প্ৰথম লেশ্যনটোৰ কুৱেশ্যন আনচাৰখিনি শেষ কৰিছা নিশ্চয়, আগৰ লেশ্যনটো। মই এখন কুৱেশ্যন পেপাৰ তোমালোকক দি দিম, সেই কুৱেশ্যন পেপাৰ অনুযায়ী তোমালোকে বহীত প্ৰশ্ন উত্তৰবোৰ কৰি পেলাবা। আজি মই তোমালোকক 8 নম্বৰ লেশ্যন এচিড, ক্ষাৰক আৰু লৱণ আৰম্ভ কৰিবলৈ ওলাইছোঁ। হ'ল, প্ৰথমতে আমি পঢ়িম এচিড। এচিড আমি অসমীয়াত কওঁ অম্ল, আমি অসমীয়াত কওঁ অম্ল। হ'ল, 8 নম্বৰ লেশ্যনটো আমি অসমীয়াত কওঁ অম্ল। এতিয়া অম্ল আমি সকলোৱে অম্ল খাই পাইছোঁ, পাইছোঁ এচিড খাই, এচিডযুক্ত আহাৰ আমি খাইছোঁ কেতিয়াবা। এনে এচিড ধৰা নেমু টেঙা, আমি সকলোৱে নেমু টেঙা খাইছো, কমলা খাওঁ, দৈ দৈ খাওঁ, আমলখি খোৱা, তেতেলি খোৱা, এইবিলাকত এচিড থাকে, অম্ল থাকে। এতিয়া কথা হ'ল, গতিকে জানা আমি নেমু টেঙা খাওঁ, কিয় খাওঁ? কাৰণ নেমু টেঙা টেঙাটোৰ কাৰণে খাওঁ, হ'ল টেঙা। আমলখি যদিও আমি কেহা বুলি কওঁ, আমলখিও টেঙা, কমলা টেঙা। গতিকে এটা কথা তোমালোকে গম পাইছা যে যিবিলাক অম্লযুক্ত আহাৰ, এচিডযুক্ত আহাৰ, ইহঁত টেঙা। তাৰমানে অম্লৰ সোৱাদ টেঙা। প্ৰথম কথাটো গম পাইছা যে এচিড বা অম্লৰ সোৱাদ টেঙা। এতিয়া চাবা কিছুমান, তাৰপিছত আৰু তোমালোকে জানা এচিড, এচিড বহুত ধৰণৰ আছে। ধৰা নেমু টেঙাত এচিড থাকে, ই জীৱৰ দেহত থকা এচিড, জৈৱিক এচিড। হ'ল, নেমু টেঙা উদ্ভিদত হয়, জৈৱিক এচিড। গতিকে চাবা যে এচিড ধৰি লোৱা, মই কেইটামান এচিড লিখিম চাবা, এচিয়েল, H2SO4, HNO3, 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 ধৰি লোৱা এটা এচিড, বিভিন্ন ধৰণৰ এচিড। হ'ল, এতিয়া তোমালোকে দেখিছা HCl হাইড্ৰক্লৰিক এচিড, H2SO4 ছালফিউৰিক এচিড, এইটো হৈছে হাইড্ৰক্লৰিক এচিড, H2SO4 ছালফিউৰিক এচিড। ছালফিউৰিক এচিড লিখিবলৈ বৰ দিগদাৰ দেই, এইটোৱেদি পেইনটোৱেদি। H2SO4 ছালফিউৰিক এচিড,
সাল ফিউরিক সালফিউরিক অ্যাসিড, HNO3 নাইট্রিক অ্যাসিড, নাইট্রিক অ্যাসিড, HCl হাইড্রোক্লোরিক অ্যাসিড, ইত্যাদি। মই এটা নাম পঢ়াবলৈ যোৱা নাই তোমালোকক, মই ক'ব খুজিছো কি, তোমালোকে দেখিছা HCl হাইড্ৰক্লৰিক এচিড, H2SO4 সালফিউৰিক এচিড, HNO3 নাইট্ৰিক এচিড, বুজিছে? এতিয়া তোমালোকে চোৱা HCl তাত হাইড্ৰজেন আছে, H2SO4 তাতো হাইড্ৰজেন আছে, HNO3 তাতো হাইড্ৰজেন আছে, হ'ল? গতিকে তোমালোকে দেখিছা যে আকৌ চাবা CH3COOH ইয়াতো হাইড্ৰজেন আছে, বাকী আৰু কিবা কিবি আৰু ঢেৰ আছে, ধৰা হাইড্ৰক্লৰিক এচিডত ক্লৰিন আছে, ইয়াত সালফাৰ আছে, ইয়াত সালফিউৰিক এচিডত সালফাৰ আছে, অক্সিজেন আছে, নাইট্ৰজেন আছে, ইত্যাদি ইত্যাদি। কিন্তু চবতে কি আছে, হাইড্ৰজেন আছে, হাইড্ৰজেন আছে, হাইড্ৰজেন আছে, হাইড্ৰজেন আছে। ইয়াৰ পৰা আমি কি বুজি পালো, ইয়াৰ পৰা আমি বুজি পাইছো যে সকলোবোৰ এচিডতে, সকলোবিলাক অম্লতে এটা হলেও, ইয়াত হাইড্ৰক্লৰিক এচিডত এটা হাইড্ৰজেন আছে, সালফিউৰিক এচিডত দুটা হাইড্ৰজেন আছে, নাইট্ৰিক এচিডত তোমাৰ এটা হাইড্ৰজেন, সকলো এচিডতে এটাকৈ হলেও হাইড্ৰজেনৰ পৰমাণু থাকে, তাৰমানে এচিডত হাইড্ৰজেন থাকিব। হ'ল, যি এচিডেই নহওক সকলো এচিডতে কি হ'ব, বাকী বেলেগ বেলেগ থাকিব পাৰে, বাকী বেলেগ বেলেগ মৌল থাকিব, কিন্তু হাইড্ৰজেন থাকিবই। সকলো এচিডতে এটাকৈ হ'লেও হাইড্ৰজেন, এটা হ'লেও তাৰমানে, এটাও থাকিব পাৰে, দুটাও হাইড্ৰজেন থাকিব পাৰে, তিনিটাও থাকিব পাৰে, চাৰিটাও থাকিব পাৰে, কিন্তু কথা হ'ল যে সকলো এচিডতে এটাকৈ হ'লেও হাইড্ৰজেনৰ পৰমাণু আছে। হৈছে, সকলো অম্লতে এটাকৈ হলেও হাইড্ৰজেনৰ পৰমাণু থাকে, গতিকে অম্লত থকা হাইড্ৰজেনক, অম্লত থকা হাইড্ৰজেনক, অম্লত থকা হাইড্ৰজেনক কি বুলি, কি হাইড্ৰজেন বুলি চাবা, অম্লত থকা হাইড্ৰজেনক মানে এচিডত থকা হাইড্ৰজেনক প্ৰতিস্থাপনীয় হাইড্ৰজেন বোলে, এচিডত থকা হাইড্ৰজেনক প্ৰতিস্থাপনীয় হাইড্ৰজেন বোলে। দেখা, অম্লৰ দুই নম্বৰ ধৰ্মটো কি, দুই নম্বৰ সাধাৰণ ধৰ্ম, সাধাৰণ ধৰ্ম যে অম্লৰ সোৱাদ টেঙা, সকলো অম্লতে এটাকৈ হলেও হাইড্ৰজেনৰ পৰমাণু থাকে, তাৰমানে এচিড যদি হ'ব লাগে তেন্তে হাইড্ৰজেন থাকিবই লাগিব, হ'ল? গতিকে অম্ল বা এচিডত থকা হাইড্ৰজেনক প্ৰতিস্থাপনীয় হাইড্ৰজেন বোলে। তিন নম্বৰ চাবা, এতিয়া চাবা প্ৰতিস্থাপনীয় হাইড্ৰজেন বোলে, অম্লই এচিডে কি কৰে, লিটমাছ, এতিয়া মই তোমালোকক লিটমাছটো ক'ব লাগিব আগতে,
বা ঠিক আছে, মই পিছত লিটমাছ কোচক পঢ়াওঁতে মই তোমাৰ লগত লিটমাছৰ বিষয়ে কৈ দিম যে লিটমাছ কোচক মানে ধৰা এটা গিলাচত তোমাক নেমু টেঙাৰ পানী দিছে, এটা গিলাচত তোমাক পৰিষ্কাৰ পানী দিছে, আৰু এটা গিলাচত তোমাক খাৰ খোৱা চ'দা, খাৰ আমি খাৰ খাওঁ না, তিনিটা গিলাচ লৈছে চিচাৰৰ গিলাচ লৈ তাত তিনিটা গিলাচত তিনি গিলাচ পানী ভৰাইছে, ভৰাই এটাত অলপমান এচিড মিহলাই দিলে, সিও বৰণহীন, নেমু টেঙাৰ পানীটো তুমি বৰণ দেখাম নোপোৱা, চেকি দিব লাগিব, আৰু দুই নম্বৰতে তুমি এটাত কি কৰিলে একো দিয়া নাই, পানী থৈ দিছে, আৰু তিন নম্বৰটোত অলপমান খাৰ মিলাই দিছে, খাৰো বৰণহীন, খোৱা চ'দা হা বা বেকিং চ'দা অলপ মিলাই দিছে, খাৰ মিলাই দিছে, হ'ল। এতিয়া মই যদি তোমালোকক কওঁ যে এই তিনিটা গিলাচত তুমি অম্ল কোনটোত খাৰ কোনটোত তুমি এচিড কোনটোত চিনাক্ত কৰা, তোমাক তিনিটা গিলাচত তিনি গিলাচ পানী দিছে, তিনিটা গিলাচত তিনি গিলাচ পানী দিছে, এটা গিলাচ তিনিটা চিচাৰ গিলাচত তোমাক তিনি গিলাচ পানী ভৰাই দিছে, তুমি নাজানা কোনটোত কি আছে, তোমাক কৈছে যে ইয়াত এচিড খাৰ আৰু অম্ল ক'ত আছে, ইয়াত তাৰমানে এটাত কোনোবা তাত এচিড মিলাই দিছে, কোনোবা তাত খাৰ মিলাই দিছে, আৰু কোনোবা তাত একো মিলোৱা নাই, হ'ল। এটা এটা গিলাচত কোনোবা তাত যিকোনো তাত খাৰ মিলাই দিছে, খাৰ আমি ধৰা বেকিং চ'দা অলপ মিলাই দিছে, খোৱা চ'দা খোৱা খাৰ অলপ মিলাই দিছে, সিও বৰণহীন, পানীত মিহলি হৈ গৈছে, নেমু টেঙাৰ ৰস এটা অলপ পেলাই দিছে এটা গিলাচৰ পানীত, সিও বৰণহীন, মিহলি হৈ গৈছে, আৰু এটা গিলাচত মিলোৱা নাই, কিন্তু তোমাক খোৱাওঁ, তুমি নাজানা যে কোনটো গিলাচত আছে, তিনিও গিলাচ তোমাৰ দেখাত তোমাক পানী যেন লাগিব। এতিয়া তোমাক কৈছে যে এই গিলাচত থকা এচিড আৰু অম্ল আৰু খাৰ পৃথক কৰা, কোনটো অম্ল কোনটো খাৰ পৃথক কৰা। এতিয়া তুমি এচিডটোতো খাই চাব নোৱাৰা, তুমি নেমু টেঙা হ'লে তুমি খাই চাব পাৰা, হ'ল, তুমি খাই চাব নোৱাৰা, কাৰণ এচিড হৈছে কি, ই ক্ষয়কাৰক, ক্ষতিকাৰক, বাকীবিলাক এচিডে ক্ষয় কৰায়, ক্ষতি কৰায়, মানে গাত যদি পৰে সি মাংস উঠাই লৈ গুচি যায় কনচেনট্ৰেটেড এচিড পৰিলে, গতিকে চাবা ক্ষতিকাৰক। তুমি খাই পেলাই ক'ব নোৱাৰা যে এইটোত এচিড আছে, কি এচিড মিলাইছে তুমি নাজানা, তুমি কি কৰিব লাগিব যে তুমি লিটমাছ ল'বলৈ এবিধ সূচক ল'ব লাগিব, সূচক। এতিয়া সূচক কি, যে কিছুমান পদাৰ্থ ৰাসায়নিক পদাৰ্থ যাৰ সহায়ত সূচক, সূচক হৈছে কি, যে কিছুমান ৰাসায়নিক পদাৰ্থ যাৰ সহায়ত আমি অম্ল আৰু খাৰ চিনাক্ত কৰিব পাৰোঁ, সূচকৰ সহায়ত আমি অম্ল আৰু খাৰ চিনাক্ত কৰিব পাৰোঁ, সূচক হৈছে, সূচক হৈছে কি, সূচক আমি অম্ল আৰু খাৰ চিনাক্ত কৰিবৰ কাৰণে আমি ব্যৱহাৰ কৰোঁ, পৰীক্ষাগাৰত সূচক ব্যৱহাৰ কৰে আৰু লিটমাছ ব্যৱহাৰ কৰে, লিটমাছ এবিধ সূচক, লিটমাছ এবিধ সূচক হৈছে, আৰু সূচক আছে জবা ফুলৰ ৰস, হালধিৰ হেৰি ৰং, এইবিলাক সূচক, গতিকে যিয়েই নহওক লিটমাছ এবিধ সূচক পৰীক্ষাগাৰ দুৱে, আৰু লিটমাছ পনীয়া লিটমাছো পোৱা যায় আৰু কাগজত থকা লিটমাছো পোৱা যায়, মানে লিটমাছ লগাই কিছুমান কাগজো প্ৰিপেয়াৰ কৰে, আৰু লিটমাছ দুই বৰণ, ৰঙা লিটমাছ আৰু নীলা লিটমাছ, লিটমাছৰ বৰণ দুটা, এটা হৈছে ৰঙা আৰু আনটো হৈছে নীলা হৈছে, গতিকে লিটমাছ এবিধ সূচক, সূচক কি, যে সূচক হৈছে কি, যে কিছুমান ৰাসায়নিক পদাৰ্থৰ সহায়ত আমি অম্ল আৰু খাৰক পৃথক কৰিব পাৰোঁ বা চিনাক্ত কৰিব পাৰোঁ, কোনটো অম্ল কোনটো খাৰ বা কোনটো অম্ল আছে নে খাৰ আছে আমি চিনাক্ত কৰিব পাৰোঁ, তে সেই পদাৰ্থবিলাকক সূচক বোলে, যেনে লিটমাছ এবিধ সূচক। লিটমাছ দুই বৰণ, দুটা ৰঙত পোৱা যায়, এটা হৈছে নীলা লিটমাছ আৰু আনটো হৈছে ৰঙা লিটমাছ, লিটমাছ
পনীয়া অৱস্থাটো পোৱা যায়, বুঝছে? আৰু ইয়াক কাগজৰ ৰূপতো পোৱা যায়, মানে কাগজতো তাক মিলাই বনাই পেলাই কাগজো প্ৰিপেয়াৰ কৰি ৰাখে, বুঝছে? মুঠতে লিটমাস দুটা বৰণৰ, নীলা আৰু ৰঙা। এতিয়া আমি কি জানিব লাগিব, ধৰা তোমাক দিলে কাগজ, ৰঙা লিটমাছো দিছে, তোমাক নীলা লিটমাছো দিছে, হল? তুমি লিটমাছ এখন লৈ, এখন কাগজ লৈ, লিটমাছৰ এখন ধৰা, তুমি এখন নীলা লিটমাছ ল'লা বা এখন ৰঙা লিটমাছ ল'লা, লৈ পেলাই তুমি কি কৰিলা, প্ৰথমতে কাগজৰ টুকুৰাটো ৰঙা লিটমাছ ল'লা, প্ৰথমতে তুমি ৰঙা ল'লা, হল? ৰঙা লিটমাছ এখন ল'লা, লৈ পেলাই তুমি প্ৰথমতে এক নম্বৰ গিলাচটোত ডুবাই দিলা পানীত। তুমি দেখিলা যে ৰঙা লিটমাছখনৰ ৰং সলনি হোৱা নাই, ধৰি লোৱা তুমি নেদেখিলা, সি ৰঙা ৰঙা হৈয়ে থাকিলে, হল? ৰঙা লিটমাছখন ৰঙা হৈয়ে থাকে, সি একো সলনি নহ'ল। তেতিয়া তুমি গম পালা যে ই খাৰ নহয়, ই খাৰ নহয়। কাৰণ কি চাবা, যে খাৰে নীলা লিটমাছ ৰঙা কৰে, চৰি, ই খাৰে ৰঙা লিটমাছ নীলা কৰে, হল? খাৰে ৰঙা লিটমাছ নীলা কৰে, খাৰে ৰঙা লিটমাছ নীলা কৰে। গতিকে আৰু অম্ল এচিডে নীলা লিটমাছ ৰঙা কৰে, এচিডে নীলা লিটমাছ ৰঙা কৰে, খাৰে ৰঙা লিটমাছ নীলা কৰে, হল? খাৰে এইটো কি, ৰঙা লিটমাছ নীলা কৰে, কোনে, খাৰে। দুই নম্বৰতে অম্লই নীলা লিটমাছ ৰঙা কৰে, এইটো কাম কোনে কৰে, অম্ল, এচিড, খাৰে ৰঙা লিটমাছ নীলা কৰে, অম্লই নীলা লিটমাছ ৰঙা কৰে, হৈছে? এতিয়া তুমি চাবা, তুমি এখন ৰঙা লিটমাছ ল'লা, লৈ প্ৰথমতে এক নম্বৰ গিলাচটোত ডুবাই দিলা, হল? সি ৰঙা ৰঙা হৈয়ে থাকিলে, গতিকে কি হ'ব, এক নম্বৰ গিলাচটো পানীখিনি হয় অম্ল হ'ব, নহয় সি পানী হ'ব, কাৰণ পানীয়ে কাৰো, পানীত যদি লিটমাছ ডুবাই দিয়া নাই, ৰঙা ডুবোৱা, নীলা ডুবোৱা, যিয়ে নুডুবোৱা, লিটমাছৰ বৰণ পানীয়ে সলনি নকৰে। তে এক নম্বৰ গিলাচত তুমি ৰঙা লিটমাছ ডুবাই দিলা, যদি সি নীলা হৈ গ'লহেঁতেন, ৰঙা কাগজখন যদি নীলা হৈ গ'লহেঁতেন, তেতিয়া তুমি গম পালাহেঁতেন যে এক নম্বৰ গিলাচটোত খাৰ আছে, হল? এক নম্বৰ গিলাচটোত খাৰ আছে, বুঝছে? কিন্তু দেখিলা যে তুমি ৰঙা ৰঙা হৈ আছে, সলনি হোৱা নাই, তেতিয়া তুমি গম পালা যে নাই নাই, এইটো খাৰ নহয়, ই হয় অম্ল হ'ব, নহয় ই পানী হ'ব, হল? এইবাৰ তুমি দুই নম্বৰ গিলাচটোত ৰঙা লিটমাছ এখন ডুবাই দিলা, দুই নম্বৰ গিলাচটোত তুমি এখন ৰঙা লিটমাছ ডুবাই দিলা, এইবাৰ তুমি দেখিলা যে দুই নম্বৰ গ্লাছটোৰ পানী লিটমাছখন নীলা হৈ গ'ল, ইয়াৰ বৰণ সলনি হৈ ই নীলা হৈ গ'ল, ই গোটেইখন নীলা হৈ পৰিলে, ৰঙা লিটমাছখন নীলা হৈ পৰিল, লগে লগে তুমি গম পালা, অ, এইটো খাৰ, হল? এইটো হ'ল খাৰ। দুই নম্বৰ গ্লাছত তুমি কি কৰিলা, এখন ৰঙা লিটমাছ ডুবাই দিলা, যদি লিটমাছখন নীলা হৈ পৰে, তেতিয়া তুমি গম পাই গলা ই খাৰ, তুমি কলা নহয় দুই নম্বৰ গ্লাছটোত খাৰ আছে, কেনেকে তুমি গম পালা, যে মই ৰঙা লিটমাছ ডুবাইছিলো, ই নীলা হৈ গ'ল,
এটা তিন নম্বর গিলাসত যদি তুমি এখন রঙা লিট মাছ ডুবাই দিয়া, প্রথমতে রঙা ডুবাই দিলা, সব রঙা লিট মাছ ডুবাই দিয়া, তাতো রং সলনি নহয়। কারণ তুমি কি, তুমি যেটা রঙা লিট মাছ লৈছা, তুমি উলিয়াব বিচারিছা যে এ বি সি গিলাস কেটার কোনটোত খার আছে, কোনোবা এটাতে নীলা হব, হি সবতে নীলা নহয়, যত খার আছে তত নীলা হব। গতিকে তুমি পাই গলা বি নম্বর গ্লাসটোত, দুই নম্বর গ্লাসটোত রঙা লিট মাছ নীলা হয়ে গেল, তুমি গম পাই গলা যে অ এই দুই নম্বর গ্লাসটোতেই খার আছে। তুমি তেতিয়া তুমি তিন নম্বরটো নাচালেও হব, কারণ তোমাক এটা গিলাসতে খার দিছে, এটা গিলাসত সুদা পানি দিছে, পরিষ্কার পানি দিছে, বিশুদ্ধ পানি দিছে। গতিকে তাত তুমি কি হব যে তাত তোমার রঙা লিট মাছও সলনি নহয়, নীলা লিট মাছও সলনি নহয়, কারণ পানিয়ে লিট মাছের বরণ সলনি নকরে। হল লিট মাছের বরণ সলনি অকল খার আর অম্লই করে। গতিকে তুমি সাবা যে তুমি পাই গলা যে দুই নম্বর গিলাসটোত তুমি রঙা লিট মাছ ডুবাওতে পানি লিট মাছ নীলা হয়ে গল, তেতিয়া তুমি গম পালা যে ইয়াত খার আছে। তুমি ঠিক করে ললা যে দুই নম্বর গিলাসটোত কি আছে, খার আছে, এইটো তুমি গম পাই গলা ইয়াত খার আছে। হল এবার তুমি উলিয়াব লাগে অম্ল কত আছে। এবার তুমি ললা কি ললা, তুমি এবার তুমি নীলা লিট মাছ ললা, এবার তুমি এখন নীলা লিট মাছ ললা, নীলা লিট মাছ ললা, আর তুমি জানা যে অম্লই নীলা লিট মাছ রঙা করে। এখন নীলা লিট মাছ ললা, দুই নম্বর গিলাসটো তুমি চাবই নালাগে। হল এবার এখন তুমি নীলা লিট মাছ ললা, লৈ তুমি এক নম্বর গিলাসটো ডুবাই দিলা। যদি নীলা লিট মাছখন রঙা হৈ যায়, তেতিয়া তুমি গম পালা যে এক নম্বর গিলাসটোত তোমার অম্ল আছে। যদি এক নম্বর গিলাসত নীলা লিট মাছখন রঙা হৈ যায়, তেতিয়া তুমি গম পাবা যে তোমার এক নম্বর গিলাসত দিয়া দ্রবটো হৈছে অম্ল। হল যদি এক নম্বর গিলাসত তুমি নীলা লিট মাছখন ডুবাই দিলা, কারণ দুই নম্বর গিলাসটো তুমি উলিয়াই পেলালা, যে রঙা লিট মাছ ডুবাই পেলাই তুমি তিনটা গিলাসের ভিতর কত নীলা হয় লিট মাছখন চালা, যেটো গিলাসত লিট মাছখন নীলা হব সেইটো গিলাসতে তোমার খেয়ার আছে। গতিকে এইবার তুমি কি করব লাগে, অম্ল কোনটোত আছে সেইটো উলিয়াব লাগে, আর যদি অম্লটো উলাই যায় তাহলে বাকিটোত পানি আছে। গতিকে কি করিলা যে এবার তুমি নীলা লিট মাছ ললা, কারণ অম্লই নীলা লিট মাছ রঙা করে। গতিকে তুমি এবার নীলা লিট মাছ এখন ডুবাই দিলা এক নম্বর গিলাসটো, যদি নীলা লিট মাছ খন রঙা হৈ পৰে এক নম্বর গিলাসটোত, তেতিয়া তুমি গম পাই গলা যে এক নম্বর গিলাসত দিয়া দ্রবটো পানির মিশ্রণটো হৈছে অম্ল, এসিড। হল আৰু যদি নীলা নীলা হৈ থাকিলে, না হি রঙা হল, নীলা নীলা হৈ থাকিলে, সি রঙা হৈ নগল, তেতিয়া তুমি গম পাবা যে এক নম্বর গিলাসটোত পানি আছে, কারণ নীলাটো নীলা নীলা হৈ থাকিলে লিট মাছ খন। তেতিয়া তুমি লিট মাছখন, সেই নীলা লিট মাছখন আনি তুমি কত ডুবাই দিলা, তুমি এক দুই নম্বরটো গম পালাই খার আছে। গতিকে এইবার তুমি নীলা লিট মাছখন আনি কত দিলা, তিন নম্বর গিলাসত ডুবাই দিলা। যদি তুমি দেখিলা যে তিন নম্বর গিলাসত নীলা লিট মাছখন রঙা হৈ গল, তেতিয়া তুমি গম পাবা যে তিন নম্বর গিলাসত অম্ল আছে, তার মানে তুমি তিনটা গিলাসত তোমাক পানি দিছে, পানির নিচা পদার্থ দিছে, তারে এটা বিশুদ্ধ পানি আর বাকি দুটা হৈছে মিশ্র, কোনোবা তাত এসিড মিহলাই থৈছে, কোনোবা তাত খার মিহলাই থৈছে। তোমাক কৈছে যে এই তরল পদার্থ কেটা পৃথক করা, অম্ল কোনটো, ক্ষার কোনটো, পানি কোনটো। তুমি খাই পেলাই পৃথক করি তুমি সোৱাদ চাই চাই কব নোৱাৰা, তুমি জানা যে এসিডর সোৱাদ টেঙা, কিন্তু এসিড আমি খাব নোৱাৰো, অকল জৈবিক এসিড, ধরা নেমু টেঙাত থকা এসিড, ফল মূলত থকা এসিড, দৈত থকা এসিড, এইখিনি এসিড আমি খাব পাৰো, এইবিলাক জৈবিক এসিড, জীবৰ দেহত থকা এসিড, হল এইখিনি আমি খাব পাৰো। কিন্তু যেবিলাক খনিজ এসিড, মানে বাকি এসিড, ধরা হাইড্রোক্লোরিক এসিড, সালফিউরিক এসিড, নাইট্রিক এসিড, এই এসিড বিলাক আমি খাব নোৱাৰো, ইয়াত ক্ষয়কারক, এসিড খালেতো মানুহ মৰি যায়। গতিকে তুমি সোৱাদ চাই পেলাই তুমি মুখেৰে খাই খাই
তুমি সোৱাদ চাই পেলাই ক'ব নোৱাৰা কোনটো এচিড কোনটো ফেট হৈছে। গতিকে তাৰ কাৰণে তুমি কি ল'ব লাগিব, সূচক ল'ব লাগিব। সূচক হৈছে কি, যাৰ সহায়ত আমি অম্ল আৰু ক্ষাৰক পৃথক কৰিব পাৰোঁ, চিনাক্ত কৰিব পাৰোঁ, তাকে সূচক বোলে। যেনে লিটমাছ এবিধ সূচক হৈছে, লিটমাছ এবিধ সূচক, হালধি এবিধ সূচক হৈছে, লিটমাছ এবিধ সূচক, হালধি এবিধ সূচক। লিটমাছ, লিটমাছ দুইটা বৰণৰ আছে, লীলা নীলা লিটমাছ আৰু ৰঙা লিটমাছ। তাৰ লগে লগে তুমি জানিব লাগিব যে অম্লই নীলা লিটমাছ ৰঙা কৰে। আৰু খাৰে ৰঙা লিটমাছ নীলা কৰে। হৈছে, তাৰপিছত তোমাক তিনিটা গিলাচত পানী দিছিলে, তুমি লিটমাছ পেপাৰ লৈ ল'লা, ৰঙা আৰু নীলা লিটমাছ পেপাৰ। লিটমাছৰ দ্ৰৱও পোৱা যায়, লিটমাছৰ পনীয়া লিটমাছো পোৱা যায়, টুকটুককে পেলাই দিলে হৈ যায়, গতিকে আৰু কাগজো পোৱা যায়। তে তুমি কি কৰিলা, প্ৰথমতে তুমি তিনিখন ৰঙা লিটমাছ ল'লা, লৈ তুমি এক নম্বৰ, দুই নম্বৰ, তিনি নম্বৰ, তিনিটা গিলাচত তুমি লিটমাছ কেইখন ডুবাই দিলা, ৰঙা লিটমাছ কেইখন ডুবাই দিলা তিনিটা গিলাচত। তাৰপিছত তুমি চাইছা যে কোনখন ৰঙা হৈছে, হৈছে। তুমি প্ৰথমতে ধৰা তিনিখন নীলা লিটমাছ ল'লা, প্ৰথমতে ধৰা তুমি তিনিখন নীলা লিটমাছ ল'লা, ঠিক আছে, মই প্ৰথমতে তোমালোকক ৰঙাটো কৈছিলো, এবাৰ আকৌ ৰঙাটোৱে কওঁ। তিনিখন তুমি ৰঙা লিটমাছ ল'লা, লৈ তুমি তিনিওটা গিলাচত ডুবাই দিলা, দি পেলাই তুমি চাই আছা যে কোনখন নীলা হৈছে, এ নম্বৰ, এক নম্বৰ গিলাচটোৰ লিটমাছখন নীলা হৈছে নে দুই নম্বৰ গিলাচৰ লিটমাছখন ৰঙা হৈছে, চৰি নীলা হৈছে, আৰু তিনি নম্বৰ গিলাচৰ লিটমাছখন নীলা হৈছে। তিনিটাৰ ভিতৰত কোনোবা এখন লিটমাছ নীলা হ'ব আৰু বাকী দুখন একো নহয়। যিটো গিলাচৰ ৰঙা লিটমাছখন নীলা হৈ যাব, তুমি লগে লগে গম পালা সেইটো গিলাচত ক্ষাৰ আছে। তুমি তিনিটা গিলাচত তিনিখন লিটমাছ ডুবাই দিলা, ডুবাই দিয়াৰ পিছত তুমি চাই আছা কোনটো গিলাচত ৰঙা লিটমাছখন ৰঙা হৈ গৈছে, চৰি নীলা হৈ গৈছে। তিনিখন তুমি ৰঙা লিটমাছ ডুবাইছা, তাৰপিছত তুমি মূৰত ভাবি থাকিবা যে খাৰে নীলা, চৰি ৰঙা লিটমাছ নীলা। খাৰে ৰঙা লিটমাছ নীলা কৰে। তে তুমি চাই আছা কোনটো গিলাচত দিয়া লিটমাছৰ পেপাৰখন নীলা হৈছে। যিটো গিলাচৰ লিটমাছখন তুমি নীলা দেখিবা, লগে লগে তুমি ক'বা যে এই গিলাচটোত ক্ষাৰ আছে, হৈছে। তাৰপিছত তুমি কি কৰিলা, নীলা লিটমাছ ল'লা, যিটো গিলাচ তুমি চিনাক্ত কৰিলা, যিটো গিলাচত তুমি গম পালা যে এইটোত খাৰ আছে, গতিকে সেইটো গিলাচৰ পৰীক্ষা কৰিব নালাগে। গতিকে বাকী দুটা গিলাচত তুমি দুখন নীলা লিটমাছ ডুবাই দিলা, বাকী দুটা গিলাচত দুখন নীলা লিটমাছ তুমি ডুবাই দিলা। এইবাৰ তুমি চাই আছা যে কোনখন ৰঙা হ'ব। তাৰপিছত তুমি যিখন ৰঙা হোৱা দেখিবা, লগে লগে ক'লা যে এইটো গিলাচত এচিড আছে, কাৰণ এচিডে নীলা লিটমাছ ৰঙা কৰে, এচিডে নীলা লিটমাছ ৰঙা কৰে, এচিডে নীলা লিটমাছ ৰঙা কৰে, খাৰে ৰঙা লিটমাছ নীলা কৰে। দুইটা বিপৰীত, ৰঙা আৰু নীলা হ'ল, এচিডে নীলা লিটমাছ ৰঙা কৰে, খাৰে ৰঙা লিটমাছ নীলা কৰে, হৈছে। এই দুটা কথা মনত ৰাখি ল'বা,
লোৱাৰ পাছত তুমি গিলাস কিটা থোৱা পানীত তুমি চিনাক্ত কৰিবলৈ হলে কি কৰিবা, প্ৰথমতে তুমি তিনিওটাতে ৰঙা লিটমাস ডুবাই দিলা। দিয়াৰ পিছত তুমি চাবা কোনোবা এটা গিলাচৰ লিটমাসখন নীলা হৈ যাব, আৰু যিটো গিলাচৰ লিটমাসখন নীলা হৈ যাব সেই গিলাচটোতে খাৰ আছে। তুমি কলা যে এই গিলাচটোত খাৰ আছে। তাৰপিছত বাকী থাকি গল দুটা গিলাচ, এইবাৰ সেই দুটাত তুমি দুখন নীলা লিটমাস ডুবাই দিলা। তাৰপিছত তুমি চাই আছা কোনখন ৰঙা হ'ব, কোনোবা এখন ৰঙা হ'ব। যিটো গিলাচৰ লিটমাসখন ৰঙা হৈ যাব তুমি কলা যে ইয়াত অম্ল আছে, এচিড আছে, সেইটো গিলাচতে এচিড আছে, কাৰণ এচিডে নীলা লিটমাস ৰঙা কৰে। আৰু যিটো গিলাচত তোমাৰ নীলাও নহ'ল ৰঙাও নহ'ল সেই গিলাচটোত পানী আছে, কাৰণ পানীয়ে পানী না এচিড না খাৰ, হ'ল পানী এচিডো নহয় পানী খাৰো নহয়, নহ'লে আমি পানী খাবই নোৱাৰিলোহেঁতেন। যদি ই খাৰ হ'লহেঁতেন, যদি সি এচিড হ'লহেঁতেন আমি পানী খাবই নোৱাৰিলোহেঁতেন। গতিকে পানীয়ে কাৰো ধৰ্ম নেদেখায়, খাৰৰ ধৰ্মও নেদেখায় পানীয়ে, এচিডৰ ধৰ্মও নেদেখায়। গতিকে পানীয়ে লিটমাছ ৰঙাও নকৰে, পানীয়ে লিটমাছ নীলাও নকৰে। গতিকে তাত তুমি যেনেকুৱা লিটমাছ দিবা পানীত তেনেকেই থাকিব সিহঁত। গতিকে তুমি কলা যে সেইটো গিলাচত লিটমাছৰ ৰং সলনি হোৱা নাই, গতিকে সেইটো গিলাচত কি আছে, পানী আছে, পানী প্ৰথম, না অম্ল না খাৰ, হ'ল না সি খাৰৰ ধৰ্ম দেখায় না সি অম্লৰ ধৰ্ম দেখায়, গতিকে সি প্ৰথম। গতিকে তোমালোকে তিনিটা ধৰ্ম পালা, অম্লৰ প্ৰথমটো পাইছিলা, এক নম্বৰ কি পাইছিলা, অম্লৰ সোৱাদ টেঙা, হ'ল দুই নম্বৰটো পাইছা যে সকলোবিলাক এচিডত বা অম্লত এটা হলেও হাইড্ৰজেনৰ পৰমাণু থাকে, অম্ল বা এচিডত থকা হাইড্ৰজেনক প্ৰতিস্থাপনীয় হাইড্ৰজেন বোলে, হৈছে। তিনি নম্বৰটো এতিয়া গম পালা যে এচিডে নীলা লিটমাছ ৰঙা কৰে, এচিডে নীলা লিটমাছ ৰঙা কৰে, এচিডে নীলা লিটমাছ ৰঙা কৰে, তিনিটা পালা। আৰু চাৰি নম্বৰটো এচিড ক্ষয়কাৰক, চাৰি নম্বৰ সাধাৰণ ধৰ্ম কি, এচিড ক্ষয়কাৰক। এতিয়া তোমালোকে এচিডৰ কিছুমান সাধাৰণ ধৰ্ম তোমালোকে পালা, যদি কওঁ যে এচিডৰ সাধাৰণ ধৰ্ম লিখা, তুমি কি লিখিবা, যে অম্লৰ সাধাৰণ ধৰ্ম, প্ৰথমটো মই তোমালোকক ক'লো অম্লৰ সোৱাদ টেঙা, হ'ল যদি বহীত লিখিছা। দুই নম্বৰ, সকলো অম্লত এটা হ'লেও হাইড্ৰজেনৰ পৰমাণু থাকে, অম্লত থকা হাইড্ৰজেনক প্ৰতিস্থাপনীয় হাইড্ৰজেন বোলে, অম্লত থকা হাইড্ৰজেনটোক প্ৰতিস্থাপনীয় হাইড্ৰজেন বোলে। তিনি নম্বৰটো এতিয়া পালা, অম্লই নীলা লিটমাছ ৰঙা কৰে, নীলা লিটমাছ ৰঙা কৰে, হ'ল। আৰু চাৰি নম্বৰ, অম্ল ক্ষয়কাৰক, অম্ল ক্ষয়কাৰক, চাৰি নম্বৰ। পাঁচ নম্বৰ লিখিবা, অম্ল নেমু টেঙাৰ ৰস পানীত ডুবিবিত হয়, পানীৰ লগত মিলি যায় না, আমি যে চৰ্বত খাওঁ মিলি যায় তাৰমানে। গতিকে চাৰি নম্বৰ লিখিলা অম্ল ক্ষয়কাৰক, পাঁচ নম্বৰ লিখিবা ই পানীত পানীত দ্ৰৱীভূত হয়, পানীত মিহলি হয় নেমু টেঙাৰ ৰস, পানীত অম্ল পানীত মিহলি হয়, অম্ল পানীত মিহলি হয়। এইখিনি হৈছে অম্লৰ সাধাৰণ ধৰ্ম, অম্লৰ সোৱাদ টেঙা, হৈছে। সকলো অম্লতে এটা হলেও হাইড্ৰজেনৰ পৰমাণু থাকে, অম্লত থকা পৰমাণুক প্ৰতিস্থাপনীয় হাইড্ৰজেন বোলে। তিনি নম্বৰ ধৰ্ম, অম্লই নীলা লিটমাছ ৰঙা কৰে, চাৰি নম্বৰ ধৰ্ম, অম্ল ক্ষয়কাৰক, পাঁচ নম্বৰ ধৰ্ম,
অম্ল পানীত মিহলি হয়। হৈছে বৰ্তমান আজি এইখিনিলৈকে মই এৰিলোঁ তোমালোকক, এইটো ক্লাছ মই এইখিনিলৈকে এৰিছোঁ। ইয়াৰ পিছৰ ক্লাছত মই অম্ল কিছুমানৰ নাম আৰু সিহঁতৰ মানে বস্তু কিছুমানৰ নাম আৰু তাত থকা অম্লৰ নাম। তোমালোকে এটা কাম কৰিবা, তোমালোকৰ কিতাপৰ পেজ নাম্বাৰ 69ত এখন লিষ্ট আছে, পেজ নাম্বাৰ 69ত এখন লিষ্ট আছে, যা আমলখি নেমু টেঙা থকা অম্ল, কমলা নেমুত থকা কমলা নেমু টেঙাত থকা আমলখি নেমু টেঙা, কমলা নেমু টেঙা, আপেলত থকা অম্ল হ'ল আমলখিত থকা, আমলখি নেমু টেঙাত থকা অম্ল, কমলা নেমু টেঙাত থকা অম্লৰ নাম, আপেলত থকা এচিডৰ নাম, তোমাৰ ভিনেগাৰত থকা এচিডৰ নাম, পৰুৱাৰ দংশনত থকা এচিডৰ নাম, চাহপাতত থকা এচিডৰ নাম, হৈছে পালেং শাক মধুৰিয়ামত থকা এচিডৰ নাম, তেতেলী টেঙা বিলাহীত থকা এচিডৰ নাম, দৈ মাখনত থকা এচিডৰ নাম। পেজ নাম্বাৰ 69ত এই এচিডকেইটা মুখস্থ কৰি থাকিবা, মুখস্থ কৰি পেলাবা। ধৰা চাহপাতত থকা এচিডটোৰ নাম হৈছে টেনিক এচিড হ'ল, দৈত থকা দৈ মাখনত থকা এচিডটোৰ নাম হৈছে লেক্টিক এচিড। বচ হৈছে, গতিকে তোমালোকে সেই লিষ্টখন মুখস্থ কৰি পেলাবা। নেক্সট ক্লাছত মই আকৌ তাৰ পিছ ইয়াৰ পিছৰ পৰা মই আৰম্ভ কৰিম। এইখিনি লিখি পেলাবা, অম্ল, অম্লৰ সাধাৰণ ধৰ্ম, তাৰপিছত পৰীক্ষাটো লিখি পেলাবা, যে পৰীক্ষাৰ কুৱেশ্যনটো মই তোমালোকক দি দিম, নিজে বনাব নালাগে।